নমস্কাৰ প্ৰিয় দৰ্শক, আজি আমি লৈ আহিছোঁ আন এটি অতি সহজে তৈয়াৰ কৰিব পৰা ব্যঞ্জনৰ ৰেচিপি। আজি আপোনালোকলৈ লৈ আহিছোঁ মচুন্দৰী পাতৰ পিটিকাৰ এটি সহজ ৰেচিপি। আপোনালোক সকলোৱে জানেই মচুন্দৰী এবিধ ঔষধি গুণসম্পন্ন শাক। পেটৰ বিভিন্ন অসুখত মচুন্দৰী খালে উপকাৰ পোৱা হয়। আৰু আমাৰ অসমীয়া মানুহৰ প্ৰায় ঘৰে ঘৰেই এই মচুন্দৰী পোৱা যায়। মই যিহেতু কৰ্মসূত্ৰে গৃহৰ পৰা আঁতৰত থাকোঁ, গতিকে টাব বস্তা সকলোতে মাটি ভৰাই দৰকাৰী শাকবোৰ কৰি লৈছোঁ। আজি তাৰ পৰাই শাকখিনি তুলিছোঁ। এতিয়া এই শাককেইডাল তুলি মই অকণমান নিমখ পানীত তিয়াই থ'ম কিছু সময়। এনেকৈ অলপ সময় নিমখ পানীত তিয়াই থ'ম। তাৰ পাছত এতিয়া কেইটামান মচুৰ দাইল ধুই অলপ তিয়াই কোমলাই ল'ম। শাকখিনি এতিয়া পানীৰ পৰা উঠাই ধুনীয়াকৈ ধুই ল'লোঁ। এয়া মচুৰ দালিকেইটাও পানীৰ পৰা উঠাই ল'ম। আৰু এতিয়া আমাক এই পিটিকাখন বনাবলৈ দৰকাৰ হোৱা বস্তুকেইটা হ'ল কেইফুটামান নহৰু, দুটামান কেঁচা জলকীয়া। এইকেইটা বস্তু হ'লে আমাৰ পিটিকাখন ধুনীয়া এখন পিটিকা হ'ব। নহৰু কেইফুটা আমি সৰু সৰুকৈ কাটি ল'ম, খুন্দিও ল'ব পাৰে। মই অকণ অকণকৈ কাটি দিছোঁ, গতিকে এনেদৰে কাটি ল'ম। এতিয়া কেৰাহীত তিয়াই লোৱা মচুৰ দাইলকেইটা দি অলপ পানীত সিজিবলৈ দিম। দুফাল হোৱালৈকে সিজিবলৈ দিম, উতলিবলৈ দিম। উতল আহিছে এয়া, গতিকে ঢাকন দি অকণমান সময় ৰাখিম। দালিখিনি এয়া চাওক দুফাল হৈছে। এতিয়া আমি ইয়াতে মচুন্দৰী পাতখিনি দি দিম। লগতে কাটি লোৱা জলকীয়া, নহৰু এইকেইটাও ইয়াৰ লগতে দি অলপ সময় ঢাকন দি সিজিবলৈ দিম। আৰু এই গোটেইখিনি ধুনীয়াকৈ হেতাৰে লৰাই মিলাম। আপোনালোকে এনেকৈ ধুনীয়াকৈ লৰাই মিলাই ল'ব। আপোনালোকে ইচ্ছা কৰিলে ইয়াতে অকণমান কেঁচা মিঠাতেলো দিব পাৰে। ধুনীয়া হয় পিটিকাখন তেতিয়া। এয়া আমাৰ মচুন্দৰী পিটিকা ৰেডি হৈছে। খুব সহজতে কৰিব পাৰি আৰু খাবলৈ জুতিদায়ক হয়। অকণমান পিটিকা হ'লেই ভাতকেইটা অন্য বিশেষ বস্তু নহ'লেও ধুনীয়াকৈ খাব পাৰি। অৱশ্যে কোনোৱে আকৌ গোন্ধটো বেয়া পায়। মোৰ পিছে ইয়াৰ গোন্ধটো, মচুন্দৰী পাতৰ গোন্ধটো ভাল লাগে, কিন্তু বনোৱাৰ পাছত সেই গোন্ধটো নাথাকে। আপোনালোকেও এনেদৰে তৈয়াৰ কৰি খাই চাবচোন, নিশ্চয় ভাল পাব। অতি সহজতে আমাৰ সহজলভ্য বস্তুৰে কৰিব পৰা এখন ধুনীয়া পিটিকা। গতিকে আপোনালোকেও বনাই চাওক। আৰু যদি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, তেনেহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে আজিলৈ আহোঁ, পুনৰ নতুন ৰেচিপি আৰু নতুন কবিতাৰে আপোনালোকৰ মাজলৈ আহিম। ধন্যবাদ।